চিফ মিনিষ্টাৰ্ছ ইনষ্টিটিউচনেল প্লেণ্টেশ্যন প্ৰগ্ৰামৰ শুভাৰম্ভ কৰা হয় যোৰহাট চহৰত। যোৰহাট জিলা উপায়ুক্ত কাৰ্যালয়ৰ চৌহদত আজি চিফ মিনিষ্টাৰ্ছ ইনষ্টিটিউচনেল প্লেণ্টেশ্যন প্ৰগ্ৰামৰ শুভাৰম্ভণি কৰে জিলা উপায়ুক্ত অশোক কুমাৰ বৰ্মনে। ইনষ্টিটিউচনেল প্লেণ্টেশ্যন প্ৰগ্ৰামৰ অংশ বিশেষ আমি অহা এমান জুৰি আমি গোটেইখিনি যিমানখিনি আমাৰ কাৰ্যালয় আছে আমাৰ জিলাৰ সেই চৰকাৰী কাৰ্যালয় চৰকাৰী ইনষ্টিটিউচন আৰু অনুষ্ঠান প্ৰতিষ্ঠান চৰকাৰী বেচৰকাৰী সকলোকে আমি আহ্বান জনাইছোঁ যে আমি এডাল গছপুলি ৰুম আৰু গছে কিমানখিনি ধৰণৰ আমাৰ অক্সিজেন দিয়ে এতিয়া আৰু নতুনকৈ দোহৰাৰ প্ৰয়োজন নাই। গছৰ অভাৱৰ কাৰণে যিটো ক্লাইমেট চেঞ্জ হৈছে সেইটো দৌৰাৰ প্ৰয়োজন নাই সকলোৱে জানিছে। এতিয়া নতুন প্ৰজন্মই গম পাইছে যে গছৰ মানে উপকাৰিতাটো, গতিকে আহক আমি সকলোৱে গছপুলি ৰুওঁ। বিভিন্ন ধৰণৰ মানে ফলৰ গছ, ফুলৰ গছ, বিভিন্ন ধৰণৰ ছাঁ দিব পৰা গছ আদিকে আমি সকলোৱে ৰুব লাগে। আমাৰ যি অনুষ্ঠান প্ৰতিষ্ঠান, অফিচ, কাৰ্যালয়, ট্ৰেইনিং চেণ্টাৰ আছে সকলোকে আমি ৰুম, অহা এমাহ জুৰি ৰুম আৰু এইবিলাক প্ৰতিপালন যাতে হয় 3 বছৰ পিছত এইবিলাক আকৌ চোৱা হ'ব যে কি অৱস্থাত আছে। গতিকে আহক সকলোৱে আমি এই অংশগ্ৰহণ কৰি এইটো আমি ছাকচেছফুল কৰোঁ। উপায়ুক্ত কাৰ্যালয়ৰ চৌহদত বিভিন্ন ধৰণৰ মূল্যৱান গছপুলি ৰোপণ কৰাৰ লগতে জিলাখনৰ সকলো চৰকাৰী কাৰ্যালয় অনুষ্ঠানতে আজিৰ পৰা গছপুলি ৰোপণ কৰা কাৰ্যসূচী হাতত লোৱা হৈছে। উল্লেখযোগ্য যে ৰাজ্যখনৰ চাৰিওকাষ সেউজীয়া কৰি সুন্দৰ প্ৰাকৃতিক পৰিৱেশ সৃষ্টি কৰাৰ উদ্দেশ্যে 18 জুলাইৰ পৰা 15 আগষ্টলৈকে সকলো চৰকাৰী কাৰ্যালয় অনুষ্ঠানতে এই কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ ৰাজ্য চৰকাৰে নিৰ্দেশ দিছে। জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ গছপুলি ৰোপণ কাৰ্যসূচীত উপায়ুক্তগৰাকীৰ লগতে অতিৰিক্ত উপায়ুক্তসকল, জিলা প্ৰশাসনৰ অন্যান্য বিষয়া কৰ্মচাৰীসকল উপস্থিত থাকে। অনুপম বৰাৰ সহযোগত উৎপল দাসৰ ৰিপৰ্ট, নিউজ নাও। Rankar, an exquisite jewelry collection inspired by Ranav Kutch, jiske kan kan mein hai karigari. Reliance Jewels.